আনিছকৈ পদূলি মুখত হেঁপাহৰ ৰঙালী বিহু। এফালে যদি বিহুৱাসকল সাজু হৈ পৰিছে, আনফালে দেখিবলৈ পোৱা গৈছে তাঁতশালত ব্যস্ত শিপিনীসকল। মই উপস্থিত আছোঁ সিপাঝাৰত, আৰু সিপাঝাৰৰ যি শিপিনীসকলে এতিয়া তাঁতশালত ব্যস্ত, যিহেতু আপোনজনক বিহুৱান দিব লাগিব। লগতে আত্মসহায়ক গোটটোৱে, এই সিপাঝাৰৰ আত্মসহায়ক গোটটোৱে বিভিন্ন স্থানত বিহু অনুষ্ঠানেই হওক বা বিভিন্ন প্ৰান্তত বিহুৰ কাৰণে বিহুৱানসমূহ প্ৰস্তুত কৰি তুলি আহিছে প্ৰতি বছৰে, আৰু এই বছৰো তেওঁলোকে বিহুৱান সাজু কৰা তোলাত ব্যস্ত হৈ পৰিছে। গাঁৱৰ মহিলাসকল, শিপিনীসকল ব্যস্ত, যিহেতু পদূলি মুখত হেঁপাহৰ ৰঙালী বিহু। আৰু ৰঙালী বিহু বুলি কোৱাৰ লগে লগে এফালে যদি বিহুৱাসকল সাজু, আনফালে দেখিবলৈ পোৱা গৈছে এইধৰণে তাঁতশালত ব্যস্ত শিপিনী। এয়া দেখুৱাইছোঁ সিপাঝাৰৰ দৃশ্য, আৰু সিপাঝাৰত এই আত্মসহায়ক গোটটোৱে বিহুৰ সময়ত আচলতে বিহুৱান সাজু কৰি তোলে, আৰু এই বছৰ যেন তেওঁলোকে বিহুৱান সাজু কৰি তোলাত ব্যস্ত। আমি শিপিনীসকলৰ ওচৰলৈকে যাম, কথা পাতিবলৈ চেষ্টা কৰিম, যিহেতু বিহুলৈ মাজত কেইটামান দিন বাকী। আৰু এতিয়া আমি গোটেই গামোচাৰ কাৰণে এতিয়া আমি উঠপ থপ লগাইছোঁ। আমাৰ SSG মহিলাবিলাকে আমাৰ গামোচা বৈ আছে, আমি বনাইছোঁ। এতিয়ালৈকে প্ৰায় 500 গামোচা আমি বৰ্তমান তৈয়াৰ কৰি উলিয়াইছোঁ, এতিয়া আকৌ লগাব লৈছোঁ, তেনেকুৱাকৈ কৰি আছোঁ। আপোনালোকৰ বিহুৱান আপোনজনকতো দিবই লাগিব শিপিনী হিচাপত, আৰু লগতে যি প্ৰয়োজনীয়, বিশেষকৈ জিলাখনত বিভিন্ন প্ৰান্তৰ যি প্ৰয়োজনীয় গামোচাসমূহ যোগান ধৰি আহিছে বিহু সময়ত প্ৰতি বছৰে। হয়, ধৰি আহিছোঁ। আমাৰ আত্মীয় স্বজনক আমি প্ৰতি বছৰে বিহুৱান হিচাপে গামোচা দিছোঁ, আৰু লগতে আমাৰ দৰং জিলাৰ লগতে বাহিৰতো আমি গামোচা বিক্ৰী কৰিছোঁ। হয়, নিশ্চয়কৈ আচলতে আত্মসহায়ক গোটৰ জৰিয়তে এইসকল মহিলাই এইধৰণে বিহুৱান তেওঁলোকে প্ৰস্তুত কৰিছে, আৰু বিহুৱানসমূহ ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে ৰপ্তানি কৰা হ'ব, যিয়ে আচলতে মহিলাসকলক স্বাৱলম্বী কৰি তুলিব। দেখিছোঁ বিহু আহিল। হয়, আহিল বিহু। এতিয়া বিহুৰ কাৰণে সাজু, আৰু বিহুৱান বুই আছোঁ। বিহুৱান দিব লাগিব, নিজৰ কিজনো কৰিব লাগিব, লগতে কিবা বিক্ৰী বেটাও কৰিব লাগিব বেলেগৰ কাৰণে, সেইকাৰণে ভাবিছোঁ। আপোনালোকৰ আত্মসহায়ক গোটত কিমান মহিলা আছে? আমাৰ আত্মসহায়ক গোটত আছে 12 মহিলা। সবে ব্যস্ত আমি। নিশ্চয়কৈ বিহু অহাৰ লগে লগে যেন এইসকল মহিলা শিপিনীয়ে এইধৰণে তেওঁলোকে ব্যস্ত হৈ পৰে, যিহেতু তেওঁলোকে গামোচা, বিশেষকৈ যি বিহুৱান, এই বিহুৱান সাজু কৰি তোলাৰ কাৰণে এইধৰণে বিহুৱা যিসকল মহিলা এইধৰণে ব্যস্ত হৈ পৰে। আমি আপোনাৰ ওচৰলৈ আহিছোঁ। বিহু আহিল, বিহু আহি পাইছে, আমি কেনেকৈ বৰ ব্যস্ত হৈ আছোঁ গামোচাৰ কাৰণে। হ'ব, বিহুৰে বিৰি নাপাতে ঐলা হৰি, অ বিহুৰে বিৰি নাই পা, বিহুতি চৰাইয়ে কৰে বিহু বিহু, অ আমাৰ বিহু কাপোৰ নাই। সেইকাৰণে আমি বিহুতি চৰাই বিননি দি কাপোৰ বৈ আছোঁ ইয়াতে প্ৰতি বছৰে। এইধৰণৰ প্ৰতি বছৰ আমি এনেকুৱাকৈ আগবাঢ়ি যাই আছোঁ। আৰু এইবাৰ বিহুৱান লগাইছে, আপোনজনক বিহুৱান দিব, লগতে জেং বিহুটো বোৱাৰীসকলে মৰা ৰাখিব লাগে। জেং বিহু মাৰিব যায়? হয়, মাৰোঁ কেতিয়াবা জেং বিহু। হুঁচৰিয়ে চৈত আমি যে উমালো য'ত, হুঁচৰি মাৰোঁ গৈ ত'ত। বিহু অহাৰ লগে লগে মনটো ভাল লাগে, ভাল লাগে, বহুত ভাল লাগে, বহুত ভাল লাগি যায়। নিশ্চয়কৈ এইসকল আচলতে শিপিনী, তেওঁলোকে এইধৰণে সাজু হেঁপাহৰ আজি ৰঙালী বিহুক লৈ সাজু হৈ পৰে প্ৰতি বছৰে, আৰু আত্মসহায়ক গোটৰ যিসকল মহিলা স্বাৱলম্বী হোৱাৰ লগতে আপোনজনক বিহুৱান তেওঁলোকে দিবৰ কাৰণে এইধৰণৰ ব্যস্ততা। বিহু আহিলে ভাল লাগে আমাৰ, কাৰণ বিহুৱান বৈ ফেলেগি ওলাব লাগে বা ল'ৰা ছোৱালীক দিব লাগে। নিশ্চয়কৈ এয়া সিপাঝাৰৰ দৃশ্য কৈছোঁ, যে সিপাঝাৰত এইধৰণে বোৱাৰীসকল সাজু হৈছে হেঁপাহৰ ৰঙালী বিহুক লৈ, যিহেতু এইসকল মহিলাই আচলতে সাজু কৰি তুলিব দৰঙৰ বিভিন্ন প্ৰান্তৰ প্ৰয়োজনীয় বিহুৱান গামোচাসমূহ, যাৰ কাৰণে এইধৰণে সিপাঝাৰত এতিয়া ব্যস্ততাৰ অন্ত নাই শিপিনীসকলৰ মাজত।